নমস্কাৰ সকলোকে অসমৰ এক্সাম চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি যিটো টপিক লৈ আহিছোঁ এই টপিকটো খুবেই ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে ক্লাছ টেনৰ বুকৰ পৰা আনিছোঁ আপোনালোকৰ এইকাৰণে টপিকটো পৃথিৱীৰ ভূগোল যিটোৰ পৰা আপুনি একজামত নাইকিয়া মই তিনিটা কুৱেশ্যন আপুনি কনফাৰ্ম লৈ থক ঠিক আছে তিনিটা কুৱেশ্যন আপুনি ইয়াৰ ওপৰত পাবই আৰু এই চেপ্তাৰটো যদি আপুনি কমপ্লিট ঠিক আছে ভালকৈ পঢ়িব পাৰে বা ভালকৈ যদি গোটেইখিনি কথা বুজি পায় তেতিয়াহ'লে আপোনাৰ কাৰণে এই তিনি নম্বৰটো

য'ত নেকি ছিক্সটিনখন পেপাৰ থাকিব প্ৰতিখন পেপাৰতে আপোনাৰ হাণ্ড্ৰেডটাকৈ কুৱেশ্যন থাকিব ঠিক আছে ত' ইয়াৰ যিটো মাচুল আছিলে সেইটো আমি কমাই পেলাই সকলোৰে সুবিধা হোৱাৰ কাৰণে বহুতে আমাক ক'লে যে ওৱান ফিফটি আমি কৰি দিছোঁ ঠিক আছে কোনো কুপন কোড বা কিবা দৰকাৰ নহ'ব ডাইৰেক্ট আপোনালোকে তাতে গৈ ওৱান ফিফটি ৰুপিচত আপোনালোকে ক'ৰ্চটো ল'ব পাৰিব ক'ৰ্চ মানে ইয়াতে কি মডেল পেপাৰখিনি আছে গোটেইখিনি চিলেবাছ কভাৰ কৰা হৈছে মেথেমেটিক্স আছে ইংলিছ আছে ৰিজনিং আছে জেনেৰেল নলেজ আছে সকলোখিনি যিখিনি এক্সামত আহে ঠিক আছে বা আহিবলগীয়া ধৰণৰ কুৱেশ্যন আৰু এই যিখিনি কুৱেশ্যন আছে সেইখিনি গোটেইখিনি আগতে আহি যোৱা কুৱেশ্যনৰ ওপৰত ভিত্তি কৰি প্ৰস্তুত কৰা হৈছে গতিকে এই পেপাৰখন আপোনালোকে লৈ ল'ব আপোনালোকৰ এক্সামত বহুতেই সুবিধা হ'ব দ্বিতীয়তে আমাৰ যিটো এপ আছে সেই এপটোত আমি ক্লাছ ছেভেনৰ পৰা ক্লাছ টেনলৈকে ক্লাছৰ ব্যৱস্থাও কৰিছোঁ এইটো আপোনালোকে আপোনালোকৰ ওচৰে পাজৰে যদি কোনোবা ক্লাছ ছেভেনৰ পৰা ক্লাছ টেনৰ ষ্টুডেণ্ট আছে বা আপোনালোকৰ যদি ভাইটি ভণ্টি কোনোবা আছে যিয়ে নেকি ক্লাছ চেভেনৰ পৰা ক্লাছ টেনৰ ভিতৰত পঢ়ি আছে তেওঁলোকে আমাৰ এই কৰ্চটো ল'ব পাৰিব ক'ৰ্চটো অফাৰ মূল্যত চলি আছে ক্লাছ ছেভেনৰ কাৰণে আমি ছিক্স হাণ্ড্ৰেড ৰাখিছোঁ ক্লাছ এইটৰ কাৰণে এইট হাণ্ড্ৰেড ক্লাছ নাইনৰ কাৰণে হান ৱান থাউজেণ্ড ৰুপিজ আৰু ক্লাছ টেনৰ কাৰণে ফিফটিন হাণ্ড্ৰেড ৰুপিচ যিটো নেকি আপোনাৰ ক্লাছ টেনৰ প্ৰাইচ অৰিজিনেল প্ৰাইচটো পঁচিছশ টকা হয় ঠিক আছে ইয়াতে ডাইৰেক্ট ওৱান থাউজেণ্ড ডিছকাউণ্টত দি থকা হৈছে এতিয়া তো আপোনালোকে এই ক'ৰ্চটো লৈ ল'ব পাৰিব বা আপোনালোকৰ যদি চিনাকি আছে তেওঁলোকক অনুগ্ৰহ কৰি ৰিকমেণ্ড কৰি দিব ঠিক আছে ইয়াতে চাৰিটা ছাবজেক্টৰ ওপৰত ক্লাছ লোৱা হ'ব আৰু যিটো মাচুল এইটো এবাৰহে লোৱা হ'ব ঠিক আছে মাহেকীয়া মাচুল নহয় সেইটো পোন্ধৰশ টকা দি তেওঁলোকে এবছৰৰ কাৰণেই ল'ব পাৰিব আৰু ক্লাছ নাইনৰখিনিয়ে ছমাহৰ কাৰণে মাত্ৰ এহেজাৰ টকা দিলেই হ'ব য'ত নেকি ইংলিছ ইংলিছ গ্ৰামাৰ মেথামেটিক্ছ ছ'চিয়েল চাইন্স আৰু চাইন্স এই সকলোখিনিৰ বিষয়ে খৰচী মাৰি শিকিব পাৰিব লগতে আমি তাতে প্ৰশ্ন উত্তৰ যিখিনি থাকিব সেইখিনি কৰি দিয়াৰো ব্যৱস্থা কৰিছোঁ ত' এতিয়া হওক আজি আমাৰ যিটো চেপ্তাৰ আছে সেই চেপ্তাৰটোলৈ ঠিক আছে ইয়াতে আমি কি পঢ়িম পৃথিৱীৰ ভূগোল অলৰেডি আমি ইণ্ডিয়ান জিঅগ্ৰাফী আছাম জিঅগ্ৰাফীৰ ওপৰত অলপ আলোচনা কৰিছো ঠিক আছে তো আজি আমি ইয়াতে যিমানখিনি তথ্য থাকিব ঠিক আছে গোটেইখিনি পঢ়িম খৰচী মাৰি পঢ়িম গতিকে আপোনালোকে স্কিপ নকৰাকৈ গোটেইখিনি চাব তেতিয়াহে কিন্তু লাভ হ'ব যদি আপোনালোকে কাটিবলৈ হয় বা কিবা কৰিবলৈ হয় তেতিয়াহ'লে সেইটো আপোনালোকৰ ইচ্ছা আপোনালোকৰ যদি শিকিব ইচ্ছা নাই তেতিয়াহ'লে বাদ দিয়ক কিন্তু যদি আপোনালোকে ভালকৈ শিকিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এইখিনি বস্তু চাব লাগিব পাঠটোত আজি কি শিকিম পাঠটোত আমি পৃথিৱীৰ চমু পৰিচয় পৃথিৱীখনৰ বিষয়ে মহাদেশ আৰু মহাসাগৰসমূহৰ বিষয়ে আমি শিকিম মহাসাগৰসমূহৰ অৱস্থিতি আৰু বৈশিষ্টৰ বিষয়ে শিকিম মহাদেশসমূহৰ অৱস্থিতি আৰু ভৌগোলিক বৈশিষ্ট্যৰ বিষয়ে শিকিম বিশ্বৰ দেশসমূহৰ ৰাজধানী মাটিকালী আৰু জনসংখ্যা ঠিক আছে ত' এই গোটেইখিনি বস্তুৱে এক্সামৰ ফালৰ পৰা বহুতেই ইম্পৰ্টেণ্ট হ'ব ঠিক আছে ত' এতিয়া চাওক ইয়াতে কৈছে পৃথিৱীৰ চমু পৰিচয় ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমি এইখিনিক অলপ জানি ল'ব লাগিব হয় নহয় যেতিয়া আমি কাহিনীটোৰ মাজত গৈ সোমামগৈ তাৰ সোমোৱাৰ আগতে এই কাহিনীটোনো কি কিনো বস্তুটো পৃথিৱীখনৰ বিষয়ে আমি থুলমূলকৈ এটা আভাস লোৱাটো দৰকাৰ হ'ব আৰু এই যিটো ক্লাছ এইটো ক্লাছ টেনৰ সকলৰ যিসকল ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণেও উপযোগী হ'ব ঠিক আছে ত' মানুহৰ একমাত্ৰ বাসভূমি পৃথিৱীখন বিশাল ইয়াৰ মুঠ মাটিকালি পাঁচশ দহ নিযুত বৰ্গ কিলোমিটাৰ ঠিক আছে পৃথিৱীৰ যিটো এৰিয়া হয় যিটো মাটিকালি হয় সেইটো কিমান বুলি কৈছে পাঁচশ দহ নিযুত বৰ্গ কিলোমিটাৰ বুলি কৈছে উল্লেখযোগ্য যে ভূপৃষ্ঠৰ কেৱল প্ৰায় টুৱেণ্টি নাইন শতাংশ অৰ্থাৎ এশ ঊনপঞ্চাশ নিযুত বৰ্গ কিলোমিটাৰ স্থলভাগ আৰু বাকী এসত্তৰ শতাংশ অৰ্থাৎ তিনিশ এষষ্ঠি নিযুত বৰ্গ কিলোমিটাৰ স্থলভাগে আৱৰি আছে ফৰ্থ গেটৰ কাৰণে এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ভূপৃষ্ঠৰ কিমান শতাংশ স্থলভাগ আৰু কিমান শতাংশ জলভাগ ঠিক আছে প্ৰতিটো বস্তুৱে আপোনালোকে নোট কৰি যাব ইগন'ৰ নকৰিব এইবিলাক বস্তু বুজি পাইছে ন যদি ইগন'ৰ কৰে তেতিয়াহ'লে আপোনালোকে পৰীক্ষাত চিন্তা কৰি থাকিব লাগিব যদি এতিয়াই আপোনালোকে মন্দিৰ ভালকৈ চায় এইবিলাক তেতিয়াহ'লে আপোনালোকৰে লাভ হ'ব ত' ভূপৃষ্ঠৰ কিমান শতাংশ আমাৰ মাটি বুলি কৈছে টুৱেণ্টি নাইন পাৰ্চেণ্ট আমাক মাটি বুলি কৈছে আৰু বাকী ছেভেণ্টি ওৱান পাৰ্চেণ্ট হৈছে স্থভাগ বাকী তিনিশ এষষ্ঠি নিযুত পাঁচশজন নহয় এইবিলাক মুখস্থ ৰাখিব নালাগে কিন্তু টুৱেণ্টি নাইন পাৰ্চেণ্ট আৰু ছেভেণ্টি ওৱান পাৰ্চেণ্ট আপুনি জানিব লাগে পৃথিৱীৰ স্থলভাগ এছিয়া আফ্ৰিকা ইউৰোপ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা অষ্ট্ৰেলিয়া আৰু এণ্টাৰ্কটিকা মহাদেশৰে গঠিত ত' আমাৰ মহাদেশ কেইখন মহাদেশ আৰু মহাসাগৰ আপোনালোকে নাম শুনিছে হয় নে নহয় ত' মহাদেশ মানে কি যিবিলাক স্থলভাগ এনেকে আছে ন সেইবিলাকক কোৱা হয় মহাদেশ বুলি মহাদেশ কেইখন আছে আমাৰ সাতখন মহাদেশ আছে আৰু আঠ পাঁচখন কি আছে আমাৰ মহাসাগৰ আছে হয়নে নহয় ত' সাতখন মহাদেশ বুলি ক'লে আমি কি বুজো এছিয়া আফ্ৰিকা ইউৰোপ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা অষ্ট্ৰেনিয়া আৰু এণ্টাৰ্কটিকা মহাদেশ ঠিক আছে এইখন হৈছে আমাৰ মহাদেশ আপোনালোকক মই এইখিনিতে আৰু এটা কথা কৈ দিওঁ যে বহুতে এইখিনি কথা জানে ঠিক আছে জানে যদি আপুনি ভাল কথা আপোনাৰ ৰিভাইজন হ'ব কিন্তু আমি এইকাৰণেই বহুত অলপ মানে কি তলৰ পৰ্যায়ৰ পৰা আনিছোঁ যাতে সকলোৰে সুবিধা হওক ঠিক আছে নহ'লে বহুতে কি কৈ দিয়ে যে আমি জানোৱেই এইবিলাক এইবিলাক মোৰ পৰীক্ষাত আহিব তেনেকুৱা ধৰণৰ কথাও আমি কোৱা দেখোঁ ঠিক আছে ত' সেইবিলাক তেনেকুৱা নহয় আপোনালোকে জানে আপোনালোকৰ কাৰণে ভাল আপোনালোকৰ ৰিভিজন হৈ যাব আপোনালোকে চাই থাকক বাকী যিখিনিয়ে নাজানে সেইখিনিৰ কাৰণে কি হ'ব এটা ভাল ক্লাছ হ'ব বুলি আমি আশা কৰিছোঁ ত' আনহাতে বৃহৎ জলভাগ অশান্ত আটলান্তিক ভাৰত উত্তৰ আৰু দক্ষিণ মহাসাগৰে গঠিত তো যি মহাসাগৰ আছে মহাসাগৰ আছে মই পাঁচখন সেইখন হৈছে কি প্ৰশান্ত মহাসাগৰ আটলা আটলান্তিক মহাসাগৰ ভাৰত মহাসাগৰ উত্তৰ মহাসাগৰ আৰু দক্ষিণ মহাসাগৰ উল্লেখযোগ্য যে মহাদেশসমূহৰ ভিতৰত এছিয়া মহাদেশ আৰু মহাসাগৰসমূহৰ ভিতৰত প্ৰশান্ত মহাসাগৰ সৰ্ববৃহৎ তো এইখিনিতে আমি কু এটাও কুৱেশ্যন পালোঁ হয় নহয় থাৰ্ড গেটৰ কাৰণেও পাইছোঁ ফৰ্থ গেটৰ কাৰণেও পাইছোঁ ত' ফৰ্থ গেটৰ কাৰণে আমি কি পালোঁ যে ভূপৃষ্ঠ যিটো আমাৰ আছে পৃথিৱীৰ মুঠ মাটিকালি কিমান শতাংশ মাটি বুলি যদি সোধে আমি ক'ম টুৱেণ্টি নাইন পাৰ্চেণ্ট যদি পানীৰ কথা সোধে তেতিয়াহ'লে আমি ক'ম ছেভেণ্টি ওৱান পাৰ্চেণ্ট হয়নে পানী হৈছে ছেভেণ্টি ওৱান পাৰ্চেণ্ট তাৰপিছত ডাইৰেক্ট কুৱেশ্যন আহিব যে মহাদেশ কেইখন মহাসাগৰ কেইখন মহাদেশ আছে আমাৰ কেইখন সাতখন সাতখনৰ ভিতৰত আমাৰ কি কি হৈছে যে এছিয়া আফ্ৰিকা ইউৰোপ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা অষ্ট্ৰেনিয়া আৰু এণ্টাৰ্কটিকা আমি এই গোটেইখিনি বস্তু মেপত চাম ঠিক আছে জাষ্ট আৰম্ভ কৰিছোঁৱে আমি গোটেইখিনি মেপত চাম মেপত চালে আপোনালোকৰ ভালকৈ মন লাগি যাব তাৰপিছত মহাসাগৰ কেইখন বুলি কৈছে মহাসাগৰ আছে পাঁচখন কি কি বুলি ক'লে মহাসাগৰ আটলান্তিক মহাসাগৰ ভাৰত মহাসাগৰ উত্তৰ মহাসাগৰ আৰু দক্ষিণ মহাসাগৰ ইয়াৰ ভিতৰত মহাদেশৰ ভিতৰত চবতকে ডাঙৰ হৈছে এছিয়া মহাদেশ আমি বাস কৰোঁ হয় নে নহয় আমি কত বাস কৰো এছিয়া মহাদেশৰ ভিতৰত বাস কৰো আৰু চবতকে ডাঙৰ মহাসাগৰখন হৈছে প্ৰশান্ত মহাসাগৰ এইবিলাক নোট কৰিব দুহেজাৰ পোন্ধৰ চনৰ বৰ্ষৰ আনুমানিক তথ্য অনুসৰি পৃথিৱী মুঠ জনসংখ্যাৰ যাতে আপোনালোকৰ কোনো এটা বস্তু থাকি নাযায় মন কৰিবলগীয়া যে পৃথিৱীৰ ভূ প্ৰকৃতি জলবায়ু মাটি উদ্ভিদ জীৱ জন্তু আদিৰ বৈশিষ্ট্য ঠাইভেদে বেলেগ বেলেগ প্ৰাকৃতিক পৰিৱেশৰ বিভিন্ন উৎপাদনৰ তাৰতম্যৰ বাবেই জনসংখ্যাৰ বিতৰণ আৰু মানুহৰ জনসাধাৰণৰ প্ৰণালী পৃথিৱীৰ সকলো ঠাইতে একে নহয় পৃথিৱীৰ বিভিন্ন ঠাই অৰ্থনৈতিক আৰু সামাজিক উন্নয়নো আনকি তাৰ প্ৰাকৃতিক পৰিৱেশৰ বৈশিষ্ট্যৰ ওপৰত বাৰুকৈ নিৰ্ভৰ কৰে সেয়ে অনুকূল প্ৰাকৃতিক পৰিৱেশৰ লগতে প্ৰাকৃতিক সম্পদৰে ভৰপূৰ অঞ্চলসমূহ সাধাৰণতে অৰ্থনৈতিকভাৱে আগবঢ়ায় আনহাতে প্ৰতিকূল প্ৰাকৃতিক পৰিৱেশ আৰু প্ৰয়োজনীয় প্ৰাকৃতিক সম্পদৰ অভাৱ থকা পৃথিৱীৰ বহু অঞ্চল অৰ্থনৈতিকভাৱে পিছপৰা এইটো এটা জাষ্ট আপোনালোকক মানে কি আভাস এটা দিলে পৃথিৱীখনৰ বিষয়ে ঠিক আছে ত' এইখিনিৰ পৰা আমাৰ মেইন ক্লাছটো আজি আৰম্ভ হ'ব মহাদেহ আৰু মহাসাগৰসমূহৰ বিতৰণ ত' ইয়াতে আমি কি শিকিম গম পাইনে কণ্টিনেণ্টেল দ্বীপ থিয়ৰী যিটোক কোৱা হয় মহাদেশীয়াপন বা সঞ্চাৰণ সূত্ৰ কণ্টিনেণ্টেল দ্বীপ থিয়ৰিনো কি হয় সেই বিষয়ে আমি প্ৰথমতে অকণমান চাই লওঁ ঠিক আছে তাৰপিছত আমি এইখিনি বস্তু আলোচনা কৰিম ত' ইয়াৰ আগতে মই আপোনালোকক ইয়াতে কিবা ফটো আছে নেকি মই এবাৰ আপোনালোকক দেখাই লওঁ ঠিক আছে কণ্টিনেণ্টেল ডিফ থিয় বিষয়ে তো এইখন এখন ফটো চাওক ঠিক আছে এইটো গ্ল'বৰ ফটো তো এই যিবিলাক মহাদেশ দেখিছে ন এইবিলাক চাওক ইয়াত এখনত চাগে ফটোটো এনেকৈ নোলাব ময়ো আনিবলৈ নহ'লে তো এইখনত ফটো আছেনে মই এইখনত পাব এইখনত অকণমান এইখনতো নোলাব ঠিক আছে মই আপোনালোকক আঁকিয়ে দিম নিজে আঁকি পেলাই বুজাই দিছোঁ কণ্টিনেণ্টেল ডিফ থিয়ৰিটিনো কি হয় সেইটো আপোনালোকে চাব ঠিক আছে ত' ইয়াতে আমি কি শিকিম যে আমাৰ যেতিয়া পৃথিৱীখন ঠিক আছে পৃথিৱীখন আমাৰ আছিলে তেতিয়া এনেকুৱা এখন এনেকুৱা এখন এনেকুৱা আমাৰ পৃথিৱীখন এনেকুৱা গোলাঘাট হয় জানো কোনটো মোৰ হোৱা নাই ত' এনেকুৱা এখন আছিলে আমাৰ ত' ইয়াতে কি আছিলে এনেকে এনেকুৱা এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ এটা নিৰ্দিষ্ট জেগা আছিলে এনেকুৱা কিবা কিবি এনেকুৱা আছিলে আৰু ঠিক আছে এনেকুৱা আছিলে বুলি ধৰি লওক আপোনালোকে ত' আমাৰ যেতিয়া মহাদেৱবিলাক আজিকালিহে এখন ইয়াত আছে এখন ইয়াত আছে এখন ইয়াত আছে এখন ইয়াত এনেকুৱা হৈছে হয় নে নহয় সাতখন সাত জেগাত আছে যেতিয়া পৃথিৱীখন প্ৰথমতে হৈছিলে জন্ম হৈছিলে বহুত বছৰৰ আগতে তিনিশ নিযুত বছৰৰ আগতে বুলি কৈছে তিনিশ নিযুত বছৰে পৃথিৱীখন এনেকুৱা আছিলে তো ইয়াতে কি আছিলে অকল এটা জল স্থলভাগ আছিলে এইটো এনেকে এটা স্থলভাগ আছিলে আৰু বাকী এইফালে চব পানী আছিলে ঠিক আছে ইয়াতে যিমানখিনি দেখিছে ন এইবিলাক চব পানী আছিলে আৰু এই বস্তুটো আছিলে অকল স্থলভাগ ভালকে মন কৰি যাব এইটো এটা কনচেপ্টুৱেল ক্লাছ হয় কনচেপ্টটো যদি আপুনি বুজি পায় বহুতখিনি বস্তু আজি আপোনাৰ ক্লিয়াৰ হৈ যাব ঠিক আছে এই যিটো স্থলমণ্ডল আছিলে এই স্থলমণ্ডলটোৰ নাম কি আছিলে গম পাইনে এইটোৰ নাম আছিলে আপোনালোকৰ পেঞ্জিয়া ঠিক আছে এইটোৰ নাম আছিলে আপোনালোকৰ পেঞ্জিয়া পেঞ্জিয়া বুলি ইয়াক কোৱা হয় আৰু যিটো ইয়াৰ জলমণ্ডল আছিলে এই জলমণ্ডল জলমণ্ডলটোৰ নাম আছিলে পান্থালাচা ঠিক আছে পান্থালাচা আছিলে ইয়াৰ নাম বুজি পালে পৰীক্ষাত যদি আহে যে পৃথিৱীখনৰ সৃষ্টিৰ সময়ত যিটো স্থলমণ্ডল আছিলে সেই স্থলমণ্ডলটোৰ নাম কি আছিলে তেতিয়া আমি কি ক'ব লাগিব তাৰ নাম আছিলে পেঞ্জিয়া আৰু যিটো জলমণ্ডল আছিলে এই জলমণ্ডলখিনিৰ নাম আছিলে পান্থাল আচা ঠিক আছে পান্থাল আচা আছিলে জলমণ্ডলটোৰ নাম আৰু এনেকে পানীৰ মাজত এই জলমণ্ডল ত' কিবা কিবি কাৰণত কি হ'ল ইয়াৰ মাজেদি এটা ফাট মেলিছিলে ইয়াৰ মাজেদি এটা এনেকে ফাট মেলিলে ঠিক আছে ইয়াৰ মাজেদি এটা ফাট মেলিলে ত' এনেকে মেলিলেনে কেনেকে মেলিলে ইমান আমাৰ দৰকাৰ নাই যাৰ জানি থওঁক যে ইয়াৰ মাজেদি এটা ফাট মেলিলে আৰু ফাট মেলাৰ লগে লগে কি হ'ল এই পানীখিনি এফালে এনেকৈ সোমাই যাবলৈ আৰম্ভ কৰি আৰু যেতিয়া সোমাই গ'ল এখন সাগৰৰ সৃষ্টি হ'ল এই সাগৰখনৰ নামেই হৈছে আমাৰ তেথিছ সাগৰ আপোনালোকে তেথিছ সাগৰৰ নাম বহুতত শুনিছে হয় নহয় তেথিছ সাগৰ ত' এইখনেই হৈছে এথিচ সাগৰ ঠিক আছে ত' প্ৰথমতে কি পালোঁ আমি পেঞ্জিয়া পালোঁ জল জলমণ্ডলটোৰ নাম কি পালোঁ পান্থালাচা পালোঁ তাৰপিছত ইয়াৰ মাজত যদি এখন সাগৰ হৈ গ'ল এই সাগৰখনৰ নাম হৈছিলে কি পেঞ্জিয়া ঠিক আছে আমাৰ যিটো হিমালয়ৰ যদি আপোনালোকে জন্ম কাহিনী পঢ়ে ঠিক আছে হিমালয়খন কেনেকে জন্ম হ'ল ত' এই পঢ়িবলৈ যাওঁতেও কিন্তু এইখিনি কথা আমাক দৰকাৰ হয় মানে পিছত কম মই লাহে লাহে হিমালয় কেনেকে জন্ম হ'ল ঠিক আছে ত' ইয়াৰ পিছত কি হয় যে এই তেথিছ সাগৰৰ সৃষ্টিয়ে পেঞ্জিয়াটোক উত্তৰা দক্ষিণাকৈ দুটা ভাগত ভাগ কৰে আমি এইফালে ক'ম কি ইষ্ট এফালে কম ৱেষ্ট এফালে ক'ম নৰ্থ এইফালে ক'ম চাউথ ঠিক আছে এই পেঞ্জিয়াটো যেতিয়া হৈ গ'ল পেঞ্জিয়া সাগৰ যেতিয়া হৈ গ'ল ত' এইফালে কি হ'ল এইফালে এটা পাৰ্ট গুচি গ'ল এইফালে এটা পাৰ্ট গুচি গ'ল হয় নে নহয় ত' এই যিটো পাৰ্ট হৈ গ'ল ঠিক আছে এই উত্তৰ অংশটোৰ নাম কি হয় গম পায়নে আংগাৰালেণ্ড বুলি কয় এই যিটো উত্তৰ অংশৰ নাম আছে ন ইয়াৰ নামটো হৈ গৈছে আংগাৰালেণ্ড ঠিক আছে আৰু ইয়াৰ যিটো দক্ষিণ চাইডৰ যিটো অংশ চাউথৰ যিটো অংশ দক্ষিণৰ যিটো অংশ সেইটো নাম হৈ গৈছে আপোনালোকৰ গণ্ডোৱানেণ্ড গণ্ডুৱালা লেণ্ড ঠিক আছে গণ্ডুৱানালেণ্ড আৰু আমাৰ ভাৰতবৰ্ষ এখন এই গণ্ডুৱানা লেণ্ডৰে এটা অংশ আমি পঢ়িম লাহে লাহে গোটেইখিনি ডিটেইলছত চাম জাষ্ট মই আপোনালোকক বুজিবৰ কাৰণে এই চৰিত্ৰটো আঁকি দিছোঁ ডায়গ্ৰামটো আঁকি দিছোঁ যে প্ৰথমতে আকৌ এবাৰ কৈছোঁ যে পৃথিৱীখন এনেকুৱা আছিলে তাত চাৰিওফালে এনেকৈ পানী আছিলে আৰু পানীৰ মাজত এটা স্থলমণ্ডল আছিলে সেই স্থলমণ্ডলটোৰ নাম আছিলে পেঞ্জিয়া আৰু যিটো জলমণ্ডল আছিলে সেই জলমণ্ডলটোৰ নাম আছিলে পান্থালাচা তাৰপিছত ইয়াতে কি হ'ল যে মাজতে ফাট ফাট মেলিলে ফাট মেলি এখন সাগৰৰ সৃষ্টি হয় সেই সাগৰখনৰ নাম আছিলে তেথি সাগৰ আৰু তেথিচ সাগৰৰ যিটো উত্তৰ ছাইড সেই উত্তৰ ছাইডটোৰ নাম আছিলে আংগাৰলেণ্ড আৰু যিটো দক্ষিণ চাইড আছিলে সেই দক্ষিণ চাইডটোৰ নাম হৈ গৈছিলে কি বন্দৱানা লেণ্ড ঠিক আছে বুজি পাইছে ন এইখিলৈকে এতিয়া চাওঁ আমি ইয়াতে কি কি লিখা আছে ত' এতিয়া চাওক যে মহাদেশ বিস্থাপন বা সঞ্চাৰণসুত্ৰ কণ্টিনেণ্টেল ডিপ থিয়ৰী ত' এই যিটো থিয়ৰী আছিলে এই থিয়ৰিটো কোনে আনিছিলে গম পায়নে এই থিয়ৰীটো আনিছিলে এজন আলফ মোৰ লিখাটো অকণমান মানে অলপ খেলি মেলি হয় এইখনত লিখাটো আলফাৰেড ৱেগনাৰ বুলি এজন আছিলে তেখেতে আনিছিলে কিছুমান কিতাপত আপোনালোকে ঊনৈছশ বাৰ পাব কিছুমানত পোন্ধৰ পাব পৰীক্ষাত নাহে ইমান ঠিক আছে মই দুখন কিতাপত চাইছিলোঁ এখনত বাৰ বুলি আছে এখনত পোন্ধৰ বুলি আছে ত' সেইকাৰণে মই একজেক্টলি এইটো ক'ব নোৱাৰিম ত' এইটোৱে মই দেখিব কণ্টিনেণ্টেল ডিপ থিয়ৰীটো কোনে আনিছিলে বুলি যদি সোধে তেতিয়াহ'লে আলফাৰ্ড আলফাৰেড ৱেগনাৰ এই মানুহজনৰ নামটো আহে কিন্তু এইটো মোৰ দেখোঁ ঠিক আছে আলফেড ৱেগনাৰে আনিছিলে তেখেতে কৈছিলে যে আমাৰ পৃথিৱীখন এতিয়া যে আমি চিত্ৰটো যে আঁকিছিলো সেইটো তেখেতে কৈছিলে যে প্ৰথমতে এনেকুৱা আছিলে তাৰপিছত ইয়াতে ফাট মেলিলে আৰু ফাট মেলাৰ পিছত কি হ'ল কিছুমান প্লেট আছিলে ইয়াত প্লেট আছিলে এই প্লেটবিলাক গৈ থকাৰ কাৰণে কি হ'ল যে এইখন এনেকে আফ্ৰিকি আছিলে ঠিক সেইখিনি আফ্ৰিকা আছিলে সেইখিনি ইণ্ডিয়া আছিলে সেইবিলাক ফাট মেলি ফাট মেলি লাহে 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 অপঙি পঙি এই জেগাবিলাক ইয়াত পালেহি এখন ইয়াত পালেহি এখন ইয়াত পালেহি এখন ইয়াত পালেহি এখন আৰু তেখেতে দেখাইছিলে যে আমাৰ যিখন মহাদেশ বিলাকৰ এনেকুৱা এনেকুৱা ডায়গ্ৰাম আছে ন উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা এছিয়া ঠিক আছে এনেকে যিবিলাক আছে সেইবিলাক যদি লগ খাই দিয়ে লগ মানে এইবিলাক যদি এনেকে লাগি যায়হি আহি পেলাই আকৌ কি হয় এনেকুৱা এটা অৱস্থাই আহি ত' এইটোৱে হৈছে কণ্টিনেণ্টেল দ্বীপ থৰি চমুকে সিমানখিনিয়ে বুজক পৰীক্ষাত কাকবলৈ এনেও নাহে আপোনালোকৰ ঠিক আছে ত' পৃথিৱীখনৰ স্থলমণ্ডল একত্ৰিত হৈ আছিল আৰু ইয়াৰ চাৰিওফালে জলমণ্ডলে আগুৰি আছিল বুজি পালে এইটো কথা পৃথিৱীৰ এই অৱস্থাটোত অৱস্থাত থকা স্থলমণ্ডলটো কি বুলি কৈছিলে পেঞ্জিয়া মই আঁকি দেখাইছিলো আপোনালোকক এতিয়া পেঞ্জিয়া বুলিছিলে আৰু পেঞ্জিয়াৰ চাৰিওফালে আগুৰি থকা জলমণ্ডলটো কি বুলিছিলে পান্থাছা কিছু কাল অতিক্ৰম কৰাৰ পিছত পেঞ্জিয়াৰ প্ৰায় স মাজেৰে পূবা পশ্চিমাকৈ ফাট মেলি এক সংকীৰ্ণ আৰু দীঘল সাগৰৰ সৃষ্টি হৈছিলে ইয়াক কি বুলি কোৱা হৈছিলে তেথিছ সাগৰ বুলি কোৱা হৈছিলে আপোনালোকে বুজি পালে হয় নহয় তেথিছ সাগৰ এইখন মানে ইয়াতে এইটোৱে কৈছে যে আগতে এনেকৈ ঘূৰণীয়া হয় এনেকৈ পৃথিৱীখন আছিলে ইয়াৰ চাৰিওফালে এনেকৈ এনেকৈ পানী আছিলে ঠিক আছে ইয়াৰ চাৰিওফালে কি আছিলে এতিয়া আছিলে আপোনালোকৰ পানী ইয়াত আছিলে পানী আৰু ইয়াৰ মাজতে ইয়াৰ মাজতে আছিলে আমাৰ এনেকুৱা এটা স্থলমণ্ডল এটা আছিলে আৰু সেই স্থলমণ্ডলটোৰ নাম কি বুলি কৈছে পেঞ্জিয়া বুলি কৈছে আৰু এই জলমণ্ডলটোৰ নাম পান্থলাচা বুলি কৈছে আৰু বিভিন্ন কাৰণত কি হ'ল এই পেঞ্জিয়াৰ মাজতে এটা ফাট ওলায় ফাট ওলাই পেলাই এখন সাগৰৰ সৃষ্টি হয় এই সাগৰখনকহে কি বুলি কৈছে তেথিজ সাগৰ বুলি কৈছে বগা পশ্চিমাকৈ এনেকৈ ফাটিছে ঠিক আছে আৰু হঠাৰ পিছত ইয়াৰ যিটো উত্তৰ ছাইড আছিলে সেই উত্তৰ ছাইডটোৰ নাম দিছিলে আংগাৰলেণ্ড আৰু যিটো দক্ষিণ চাইড আছিলে তাৰ নাম দিছিলে কি গণ্ডোৱানা লেণ্ড গণ্ডগোল লেণ্ড নহয় ঠিক আছে গণ্ডোৱানা লেণ্ড ইয়াত লিখিছে ইয়াৰ উত্তৰ অংশটোক আংগাৰালেণ্ড অথবা লৰেছিয়া আৰু দক্ষিণ অংশটো গণ্ডুৱা লেণ্ড বুলি কোৱা হয় মধ্য জীৱিক কল্পৰ সময়ত অৰ্থাৎ আজিৰ পৰা দুশ পঞ্চাছ নিযুত বছৰ পূৰ্বে বুটকৰ ফাটনকীয়া আৰু মহাদেশৰ সঞ্চাৰণৰ ফলত লৰেচিয়া আৰু গণ্ডানালেণ্ডৰ পুনৰ বিভাজিত হৈ বিশুভ আৰু পশ্চিম দিশত গতি কৰি বৰ্তমান অৱস্থাত থকা মহাদেশসমূহৰ সৃষ্টি হৈছিল ঠিক আছে বুজি পালে মই কৈছিলো যে এইখন আমাৰ যে ধৰি লওক এইখন এনেকুৱা আছিলে ন আগতে কি আছিলে যেতিয়ালৈকে মানে এইবিলাক হোৱা নাছিলে তেতিয়া আমাৰ এনেকে ধৰি লওক মই এতিয়া আঁকিবলৈ ফটোখন মই নানিলো জাষ্ট আপোনালোকে বুজি লওক চিম্পুলকে ঠিক আছে ত' এনেকুৱা আছিলে আমাৰ যিখন এছিয়া আছিলে ন সেই এছিয়াখন আৰু ইউৰোপখন একেলগে আছিলে তেতিয়া বুলি কোৱা ঠিক আছে এছিয়া আপোনালোকে মই যিটো কৈ দিছোঁ ইয়াত মই আঁকিবলৈ অকণ প্ৰব্লেম হৈছে তো আপোনালোকে শুনি লওক আৰু সেইখিনি বুজি লওক লাহেকৈ ঠিক আছে যে ইয়াতে কি আছিলে এছিয়া আৰু ইউৰোপখন একেলগে আছিলে ইউৰেছিয়া বুলি কৈছিলে তেতিয়া এছিয়া আৰু ইউৰোপ একেলগে আছিলে তাৰপিছত এই চাইডটো আছিলে আমাৰ নৰ্থ আমেৰিকা ঠিক আছে নৰ্থ আমেৰিকা আছিলে এই ছাইডটো আৰু এইফালে আছিলে আমাৰ চাউথ আমেৰিকা চাউথ আমেৰিকা আৰু ইয়াৰ মাজেদি ফাটটো হৈছিলে ইয়াৰ মাজেদি তেথিছাগৰ যিটো ফাট আছিলে ন এই ফাটটো কিন্তু ইয়াৰ মাজেদিয়ে হৈছিলে এই ইউৰেছিয়া আৰু নৰ্থ আমেৰিকা যিটো আছে ন ইয়াৰ মাজেদি এনেকৈ তেথিছাগৰখন গৈছিলে বুলি কয় ঠিক আছে আৰু এই জেগাখন হৈছে চাউথ আমেৰিকা ঠিক আছে চাউথ আমেৰিকা এইখিনিতে আছিলে আমাৰ এণ্টাৰ্কটিকা এনেকৈ এনেকুৱা জেগাখনত এণ্টাৰ্কটিকা আছিলে আৰু এইখিনিতে এইখিনিতে সৰুকৈ আছিলে আমাৰ ইণ্ডিয়াখন ঠিক আছে ইণ্ডিয়াৰ এই জাষ্ট ওপৰতে এইখিনিতে আফ্ৰিকাখন আছিলে ঠিক আছে আফ্ৰিকাখন এইখিনিতে আছিলে তাৰপিছত ইয়াতে যে কলে ন যে লছিয়া আৰু লৰেছিয়া মানে হৈছে আংগাৰলেণ্ডৰ কথা কৈছে লৰেছিয়া আৰু গন্দোৱালেণ্ড পুনৰ বিভাজিত হৈ বিক্ষোভ আৰু পশ্চিমৰ দিশত গতি কৰি বৰ্তমান অৱস্থাত থকা মহাদেশসমূহৰ সৃষ্টি হৈছে তাৰপিছত লাহে লাহে মানে কি সময় বাবৰ লগত সময় মানে এইটো এদিন দুদিনত হোৱা নহয় হাজাৰ কোটি কোটি বছৰ লগ লাগি পেলাই হৈছে এই ইণ্ডিয়াখন কি হ'ল এতিয়া আজিকালি ক'ত আছে এতিয়া এছিয়া আৰু ইউৰোপ একেলগে আছে জানো নাই ইয়াতে মাজত এটা ফাৰ্ট হ'ল হয় নে নহয় এছিয়াখন এইফালে আহিলে ইউৰোপখন ইয়াত আছে এনেকুৱাত আছে চাউথ আমেৰি নৰ্থ আমেৰিকাখন এনেকৈ আছে এনেকৈ আছে মই বহাই লৈছোঁ এতিয়া মানে কি হ'ব কাহিনীটো এতিয়াৰ ইয়াতে এটা ইমেজ মই আপোনালোকক দেখাই লওঁ এইখনে চব এইখন ধৰি লওক এতিয়াত হৈ গ'ল ন আগতে বেলেগকৈ আছিলে এতিয়া কি হৈ গ'ল এতিয়া চাওক এইখন হৈ গ'ল আমাৰ কি উত্তৰ আমেৰিকাখন এনেকুৱা হৈ গ'ল হয় নে নহয় এইখন হৈ গ'ল দক্ষিণ আমেৰিকা এইখন হৈ গ'ল আমাৰ আফ্ৰিকা আগতে ক'ত আছিলে আফ্ৰিকাৰ তলতহে এনেকুৱা ঠাই ইণ্ডিয়াখন আছিলে এতিয়া ইণ্ডিয়াখন গৈ পেলাই পালেগৈ ইয়াত পালেগৈ হয় নে নহয় ত' এইকাৰণে কি আমাৰ চাব কিছুমান বস্তু আফ্ৰিকা আৰু ভাৰতৰ কিছুমান সংস্কৃতি ঠিক আছে এতিয়াও কিছুমান বস্তু মিল থকা দেখা যায় বুলি কোৱা হয় ঠিক আছে ত' অষ্ট্ৰেলিয়াখন গৈ ইয়াত পালেগৈ দেখিছেনে ইউৰোপখন চাওক আগতে এই দুখন একেলগে একদম লাগি আছিলে নলেগলা লগা ভাই টাইপৰ আছিলে এতিয়া অলপ মানে কি এফালে গুচি গ'ল ঠিক আছে ইউৰেছিয়া বুলি কৈছিলে আগতে তাৰপিছত আফ্ৰিকাখন ইয়ালৈ আহিলে ত' যিটো কণ্টিনেণ্টেল ডিপ থিয়ৰি অষ্ট্ৰেলিয়াখন ইয়াত পালেগৈ সেই থিয়ৰিটো মতে কৈছে যে এইবিলাক যদি এই ভাজে ভাজে এই ভাজটো যদি চকে ভাজটো এইখিনি যদি সোমাই যাবহি ন ই যদি এনেকৈ লগাই দিয়ে সেই গোটেইখন আকৌ একৰ ধৰণে এনেকুৱা একেটা হৈ যাব বুলি কণ্টিনেণ্টেল ডিপ থিয়ৰিটো কৈছে ইমান বেছি ইম্পৰ্টেণ্ট নহয় আপোনালোকৰ কাৰণে থাৰ্ড গ্ৰেড বা এছ আই পৰীক্ষা দিবলৈ যাব ইমান ক্লাছ টেনৰ ষ্টুডেণ্টৰ কাৰণে তাৰপিছত চব আজিৰ পঢ়িলো আমি ঠিক আছে মহাদেশীয় সঞ্চাৰণ সূত্ৰ অনুসৰি লৰেছিয়া বিভাজিত হৈ উত্তৰ আমেৰিকা গ্ৰীণলেণ্ড আৰু ভাৰত মহাদেশ উত্তৰে থকা ইউৰোপ আৰু এছিয়া মহাদেশ সৃষ্টি হৈছিল আনহাতে গণ্ডোৱালেণ্ড গণ্ডোৱালেণ্ড বিভাজিত হৈ দক্ষিণ আমেৰিকা আফ্ৰিকা মাগাদ ভাৰতবৰ্ষ আৰৱ অঞ্চল মালয়েছিয়া আৰু অন্যান্য দিশসমূহ অষ্ট্ৰেলিয়া আণ্টাৰ্কিকা আদি পৰীক্ষাত ইয়াৰ পৰা এটা কুৱেশ্যন আহে যে এথিছ আগৰ ওপৰত কুৱেশ্যন আহিব যে ভাৰতবৰ্ষ মই কৈ দিছো কেনেকে আহিব যে আংগাৰলেণ্ড আৰু গণ্ডোৱালেণ্ড দুভাগত বিভক্ত হোৱাৰ পিছত ভাৰতবৰ্ষ তাৰ কোনটো অংশত আছিল তেনেকুৱা ধৰণৰ কুৱেশ্যন আহে যে ভাৰতবৰ্ষ কোনটোত আছিলে বুলি ক'লে ভাৰতবৰ্ষ আছিলে গণ্ডুৱানা ভাৰতবৰ্ষ আছিলে গন্দোৱা বা আপোনালোকক সুধিব পাৰে আফ্ৰিকাখন কোনটো লেণ্ডত আছিলে সেইটো আছিলে গণ্ডোৱানা ভাবিছো আপোনালোকৰ কিবা যদি অসুবিধা হয় কমেণ্টত জনাব মই আকৌ এবাৰ ভালকে বুজাবলৈ চেষ্টা কৰিম ঠিক আছে আপোনালোকে কমেণ্টত জনাব ভাল পাইছে নাই পোৱা সেয়াই আমাৰ ভাল লাগে হয় নে নহয় ভূপৃষ্ঠৰ সাগৰ মহাসাগৰকে ধৰি নদ নদী হ্ৰদ আদি পানীৰে আগুৰি থকা বৃহৎ অঞ্চলটো বলমণ্ডলণ্ডল যিটো এৰিয়াত আমাৰ পানী চানী থাকে সেইবিলাক হৈছে জলমণ্ডল আৰু য'ত মাটি থাকে তাক পঢ়াই কথা উল্লেখযোগ্য যে পৃথিৱীৰ এই বৃহৎ জলমণ্ডল আৰু স্থলমণ্ডল দুটা সুকীয়া ভাৱে একেলগে থোক মাৰি থকা নাই ত' মই ইয়াত লাইন বাই লাইন এইকাৰণে পঢ়ি দিছো চব মই এই ক্লাছটো ক্লাছ টেনৰ ষ্টুডেণ্ট খিনিও উপযোগী হওক বুলি আশা কৰি পেলাইহে গোটেইখিনি পঢ়ি দিছো আৰু আপোনালোকক যিখিনি দৰকাৰ হয় যিখিনিয়ে এ ডি আৰ বা আছাম পুলিচৰ কাৰণে প্ৰিপেয়াৰ কৰিছে যিখিনি দৰকাৰ হয় সেইখিনিও মই আপোনালোকক দেখাই গৈছো ঠিক আছে ত' দুই দুইটা পাৰ্টীয়ে যাতে সুবিধা হওক সেইকাৰণে মই এনেকে গোটেইখিনি লাইন বাই লাইন কৰিছো অৰ্থাৎ জলমণ্ডল আৰু স্থলমণ্ডল দুইটা অংশ ইটোৱে সিটো বিভাজিত কৰি মাজে মাজে সোমাই আছে অৱশ্যে গম পাই কাশ্মিয়ানখন আমাৰ আপোনালোকে আজবিয়ান শুনিছে ন আজবিয়ান ইৰান কাজাকিস্তান ঠিক আছে ৰুছিয়া এইটো চাইদে আছে মৰু আল সাগৰ এইবিলাক মধ্য এছিয়াত আছে বাদ দি পৃথিৱীৰ আটাইকেইখন সাগৰ মহাসাগৰ ইখনে সিখনৰ লগত সংযোগ স্থাপন কৰি আছে কিন্তু স্থলমণ্ডলটো পানীৰ চাৰিওফালে আগুৰি আছে আৰু চাৰিটা বৃহৎ অংশত বিভাজিত হৈ আছে অৰ্থাৎ স্থলমণ্ডলৰ প্ৰথম অংশটো এছিয়া ইউৰোপ আৰু আফ্ৰিকা মহাদেশেৰে গঠিত ত' ইয়াত কি বুলি কৈছে যে আমাৰ যিটো স্থলমণ্ডলৰ প্ৰথম অংশ স্থলমণ্ডলৰ যিটো প্ৰথম অংশ তাত কি বুলি কি কি আছে বুলি কৈছে এছিয়া আছে ইউৰোপ আছে আফ্ৰিকা আফ্ৰিকা আছে আৰু মানে এই চাৰিখন ন এক দুই তিনি এক দুই তিনি তিনিখন আছে এই তিনিখনেৰে গঠিত বুলি কৈছে বুজি পাইছে স্থলমণ্ডলৰ যিটো প্ৰথম অংশ সেইটো এছিয়া ইউৰোপ আৰু আফ্ৰিকা এই মহাদেশকেইখনে গঠিত আৰু যিটো দ্বিতীয় অংশ সেই দ্বিতীয় অংশটো উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকা এই দুখনলৈ গঠিত হৈছে ঠিক আছে ক্লিয়াৰ তৃতীয় অংশটো কি হৈছে তৃতীয় অংশটো চাওক এইটো অষ্ট্ৰেলিয়া দেখিছেনে এই অষ্ট্ৰেলিয়া আৰু বহুতো কিছুমান এইবিলাক দ্বীপ হয় এই দ্বীপবিলাক লগ লাগিব গঠিত হৈছে ঠিক আছে চিতীয় অংশ উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকা মহাদেশলৈ গঠিত তৃতীয় অংশতো অষ্ট্ৰেলিয়া আৰু বহু দ্বীপ লগ লাগি সৃষ্টি হোৱা অচেনিয়া মহাদেশৰে গঠিত আৰু চতুৰ্থ অংশটো এণ্টাৰ্কটিকা মহাদেশেৰে গঠিত আনহাতে সংযোজিত হৈ থকা মহাদেশসমূহৰ চাৰিওফালে আগুৱাই থকা পৃথিৱীৰ পাঁচোটা মহাসাগৰ এই মহাসাগৰকেইটা অৱস্থানটো আপোনালোকে প্ৰথমতে চাই লওক ইয়াত এখন ইমেজ মই দেখিছিলো আপোনালোকক মই দেখাই দিছো ঠিক আছে ইয়াত এখন নিমেজ আছে এইখন চাওক এইখন চলে ভালকে আমি প্ৰথমতে ইয়াতে গোটেইখিনি বস্তু এই চিত্ৰখন যে দেখিছে এই চিত্ৰখনতে আপোনালোকে গোটেইখিনি বস্তু দেখিবলৈ পাব অকণমান ডাঙৰকৈ দিছো আপোনালোকে ভিডিঅ'টো অকণমান বঢ়াই ল'ব ঠিক আছে এতিয়া ভালকে আৰু বুজি পাব ইয়াত যে দেখিছে এইবিলাক হৈছে কি মহাদেশ হয় নহয় উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা এছিয়া ইউৰোপ আফ্ৰিকা অষ্ট্ৰেলিয়া কণ্টিনেণ্টেল দিশটো ভালকে বুজিব চাওক এই দক্ষিণ আমেৰিকাখন আগতে এইখিনি এনেকৈ সোমাই আছিলে বুলি কৈছে দেখিছেনে এই খাপটো আৰু এই খাপটো এনেকৈ জইন হৈ যায়গৈ আৰু এই উত্তৰ আমেৰিকাখন দেখিছে এইখন দেখিছে এনেকৈ ইয়াতে আহি জইন হৈ যাব তো এই অষ্ট্ৰেলিয়াখন এনেকৈ এনেকৈ সোমাই আহি ইয়াত সোমাই যাব এই ইণ্ডিয়াখন কি হ'ব ইয়ালৈ গুচি আহিব বুজি পাইছে তো এই বস্তুটো কণ্টিনেণ্টেল ডিপ থিয়ৰীত আলফ্ৰেড ইছলে ৱেগনাৰে কৈছে ঠিক আছে ত' এতিয়া চাওক আমাৰ অৱস্থানবিলাক অৱস্থানবিলাক ক'ত কেনেকৈ আছে এইখন দেখিছে প্ৰশান্ত মহাসাগৰ এইখন আটলান্তিক মহাসাগৰ এইখন হৈছে ভাৰত মহাসাগৰ এইখন হৈছে দক্ষিণ মহাসাগৰ এখন হৈছে উত্তৰ মহাসাগৰ আৰু এইখন হৈছে প্ৰশান্ত প্ৰশান্ত মানে এইটো ঘূৰণীয়াৰ কাৰণে এইখিনি তেনেকৈ আহি গৈছে ঠিক আছে পৰীক্ষাত এতিয়া কি আহিব পৰীক্ষাত আহিব যে প্ৰশান্ত মহাসাগৰখন ক'ত অৱস্থিত কোন দুখন মহাদেশৰ মাজত অৱস্থিত তেনেকে পৰিচ্ছন্ন আহিব পাৰে বা আটলান্তিক মহাসাগৰখন ক'ত অৱস্থিত কোনকেইখন মহাসাগৰৰ মাজত অৱস্থিত মহাদেশৰ মাজত অৱস্থিত ভাৰত মহাদ মহাসাগৰখন ক'ত অৱস্থিত এই মহাসাগৰবিলাকৰ অৱস্থান বা এই যিবিলাক মহাদেশ বিলাকৰ অৱস্থান সেই অৱস্থানখন আপোনালোকে এই ফটোখন ভালকে চাই লওক আৰু আজিয়ে এইখিনি মুখস্থ কৰি পেলক ঠিক আছে ইয়াতে আমি পঢ়িম ঠিক আছে ত' মই ফটোখন আপোনালোকক দেখাই দিছো এইকাৰণে আপোনালোকে চাই লওক এইটো ভালকে যে পৃথিৱীৰ পাচোটা মহাসাগৰৰ প্ৰশান্ত মহাসাগৰ এছিয়া মহাদেশ আৰু উত্তৰ আমেৰিকাৰ দক্ষিণ আমেৰিকাৰ মাজতে অৱস্থিত ঠিক আছে মহাদেশসমূহৰ চাৰিওফালে আগুৰি থকা পৃথিৱীৰ পাছোটা মহাসাগৰ প্ৰশান্ত মহাসাগৰ এই প্ৰশান্ত মহাসাগৰখনৰ কথা কৈছে এছিয়া মহাদেশ এইখন দেখিছেনে এছিয়া মহাদেশ আৰু এই উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মাজত অৱস্থিত প্ৰশান্ত মহাসাগৰ পৰীক্ষাত যদি আপোনালোকক সোধে যে প্ৰশান্ত মহাসাগৰখন ক'ত অৱস্থিত তেতিয়াহ'লে কি ক'ব যে উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা আৰু এছিয়া মহাদেশৰ মাজত প্ৰশান্ত মহাসাগৰ অৱস্থিত মনত ৰাখিব এইবিলাক মই এনেই কোৱা নাই ঠিক আছে এইবিলাক আহ যদি আপোনালোকে এতিয়াই নাচায় পিছলে আপোনালোকৰ এইবিলাক শিকাত আৰু প্ৰব্লেম হ'ব ঠিক আছে ইমান বেচিক লেভেলৰ পৰা আপোনালোকে এতিয়া এইটো মানে এজত বা আপোনালোকে যিহেতু পৰীক্ষা দিবলৈ ওলাইছে তো ইমানখিনি ডিটেইলছত গৈ আপোনালোকে ক'তো এনেকৈ শিকিবলৈ নাপাব হয় নহয় আৰু ক্লাছ টেনৰ ষ্টুডেণ্টখিনিয়ে আজিয়ে ভালকৈ শিকি থোৱা এতিয়া তোমালোকৰ আগলৈ পৰীক্ষা দিয়াত ঠিক আছে তোমালোকে এ পি এছ চি দিবা ইউ পি এছ চি দিব লাগিব বহুত পৰীক্ষা দিব লাগিব হয় নহয় সেই পৰীক্ষাবিলাকত তোমালোকক সহায় কৰিব যদি এতিয়াই এইবিলাক ভালকৈ ক্লিয়াৰ কৰি ৰাখা চকুমুদি ক'ব লাগিব যে অশান্ত মহাসাগৰখন ক'ত অৱস্থিত অশান্ত মহাসাগৰ ক'ত অৱস্থিত এছিয়া উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মাজত অৱস্থিত যদি আমাক সোধে যে আটলান্তিক মহাসাগৰখন ক'ত অৱস্থিত আটলান্তিক মহাসাগৰখন ক'ত অৱস্থিত বুলি ক'লে উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা আৰু এইখন দেখিছে ন আফ্ৰিকা আৰু ইউৰোপ এই দুখনৰ মাজত অৱস্থিত তেনেকে ভাৰত মহাসাগৰখন চাওক ভাৰত মহাসাগৰখন ক'ত অৱস্থিত এছিয়া মহাদেশৰ দক্ষিণত অৱস্থিত এইটো দক্ষিণ চাইড হয় নে নহয় চাউথ চাইড এইটো নৰ্থ চাইড হয় নহয় এখন হৈছে এছিয়া মহাদেশ ভাৰত ভাৰতৰ তলতে ভাৰত মহাসাগৰ এইটো মনত থাকিব আপোনালোকৰ যে এছিয়া মহাদেশৰ দক্ষিণত আমাৰ কি অৱস্থিত ভাৰত মহাসাগৰখন অৱস্থিত হয় নে নহয় তো আফ্ৰিকা মহাদেশৰ পূৱত আৰু উচ্চনিয়া মহাদেশৰ পশ্চিমত অৱস্থিত আফ্ৰিকা মহাদেশৰ পূৱত আৰু অশ্বেনিয়াৰ কি পশ্চিমত ভাৰত মহাসাগৰৰ অৱস্থানটো যদি আপোনাক সোধে বা পৰীক্ষাত যদি আপোনাক সোধে কেতিয়াবা যে অচেনিয়াৰ পূবত অচেনিয়াৰ একদম পূবত কোনখন মহাসাগৰ অৱস্থিত হ'ব এনচাৰ হ'ব ভাৰত মহাসাগৰ বা আফ্ৰিকাৰ একদম প্ৰথম পশ্চিমত কোনখন মহাসাগৰ অৱস্থিত সেইখন হৈছে ভাৰত মহাসাগৰ বা এছিয়াৰ দক্ষিণত থকা এছিয়াৰ একদম দক্ষিণত থকা প্ৰথমখন মহাসাগৰৰ নাম কি সেইখন হৈছে ভাৰত মহাসাগৰ ত' এই প্ৰশ্নবিলাক বিভিন্ন ধৰণৰ এই মেপখনৰ পৰা বিভিন্ন ধৰণৰ প্ৰশ্ন উদ্ভৱ হ'ব পাৰে আপোনালোকে সেইবিলাক চাব লাগিব ঠিক আছে উল্লেখযোগ্য যে এতিয়া মই এই প্ৰথম আমি যিখিনিৰ পৰা আৰম্ভ কৰিছিলো সেইখন মই উলিয়াই লৈছো আমি এইখিনি চালো যে পৃথিৱীৰ পাছোটা মহাসাগৰ প্ৰশান্ত মহাসাগৰ এছিয়া মহাদেশ আৰু উত্তৰ আমেৰিকাৰ দক্ষিণ আমেৰিকা মহাদেশৰ মাজত অৱস্থিত আট্লাত্মিক মহাসাগৰ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা মহাদেশ আৰু ইউৰোপ আৰু আফ্ৰিকা মহাদেশৰ মাজত অৱস্থিত ভাৰত মহাসাগৰ এছিয়া মহাদেশৰ দক্ষিণত আফ্ৰিকা মহাদেশৰ পূবত আৰু অচিন মহাদেশৰ পশ্চিমত অৱস্থিত উত্তৰ মহাসাগৰ উত্তৰ আমেৰিকা ইউৰোপ আৰু এছিয়া মহাদেশৰ উত্তৰ অৱস্থিত আৰু দক্ষিণ মহাসাগৰ দক্ষিণ আমেৰিকা আফ্ৰিকা অষ্ট্ৰেলিয়া মহাদেশৰ দক্ষিণে অৱস্থিত ঠিক আছে উল্লেখযোগ্য যে জলমণ্ডলৰ বৃহৎ অংশই দক্ষিণ গোলাৰ্ধত অৱস্থিত আনহাতে স্থলভাগৰ বৃহৎ অংশ উত্তৰ গোলাৰ্ধত অৱস্থিত সেয়ে পৃথিৱী মূৰ জনসংখ্যাৰ নব্বৈ শতাংশ উত্তৰ গোলাৰ্ধত বাস কৰে ঠিক আছে ইয়াতে গোলাৰ্ধৰ চিত্ৰটো ইয়াতে আপোনালোকে বুজিব চাওক যে উত্তৰ গোলাৰ্ধ আৰু দক্ষিণ গোলাৰ্ধ চব এই স্থলভাগৰ যিবিলাক মেক্সিমাম স্থল এইবিলাক মানে আছে এইবিলাক এইবিলাক হৈছে মহাদেশ আছে ন এইবিলাক ক'ত আছে আমাৰ উত্তৰ গোলাৰ্ধত অৱস্থিত হয় ন দক্ষিণ গোলাৰ্ধত কি হয় বৰফে আবৃত্ত হয় ইয়াতে মানুহ নাথাকে ত' এইফালৰ যিটো ছাইড আছে ইয়াতে মানুহ থাকে বুলি কৈছে আৰু এই মহাদেশবিলাকৰ অৱস্থানটো গম পালে ন এতিয়া এইবিলাক এখন স্ক্ৰীণশ্বট মাৰি লওক কিতাপখন আপোনালোকৰ লগত আছেই হয় নে নহয় এই বস্তুবিলাক আপোনালোকে চাই থাকিব আপোনালোকৰ ভাল ৰিভিজন মহাসাগৰসম পৃথিৱীত থকা আটাইকেইখন মহাসাগৰে ইখনে সিখনৰ লগত সংযোগ থকাৰ বাবে মহাসাগৰসমূহৰ সঠিক সীমা নিৰ্ধাৰণ কৰাটো সম্ভৱ ঠিক আছে যে ইখনে সিখনৰ লগত লাগি আছে আপোনালোকে দেখিলে এতিয়া তথাপি অধ্যয়নৰ সুবিধাৰ্থে থুলমূলভাৱে মহাসাগৰসমূহৰ বিস্তি নিৰ্ধাৰণ কৰা হৈছে ইতিমধ্যে উল্লেখিত পাঁচখন মহাসাগৰৰ তিনিখনে অৰ্থাৎ প্ৰশান্ত মহাসাগৰ আটলান্তিক মহাসাগৰ আৰু ভাৰত মহাসাগৰ উত্তৰ আৰু দক্ষিণ দুয়োটা গোলাৰ্ধ কেৱল দক্ষিণ মহাসাগৰৰ দক্ষিণ গোলাৰ্ধ আৰু উত্তৰ মহাসাগৰত উত্তৰ গোলাৰ্ধ অৱস্থিত মাটিকালী হিচাপত মাটিকালি এটা অনুমান দি দিছে আমাক ইমান নালাগে এইখিনি ইয়াত এটাই লাগিব যে চবতকে ডাঙৰ কোনটো আপোনালোকক যদি কেতিয়াবা সজাবলৈ দিয়ে এই বস্তুটো চাওক এই বস্তুটো নালাগে বুলি আপোনালোকে ডাইৰেক্ট ইগন'ৰ কৰি নিদিব কিন্তু ঠিক আছে ইয়াৰ পৰা এটা কুৱেশ্যন কেনেকৈ আহিব মই দেখাইছোঁ চাওক ঠিক আছে যে ডাঙৰৰ পৰা সৰুলৈ যদি আপোনাক মহাসাগৰবিলাক সজাবলৈ দিয়ে তেতিয়াহ'লে আপুনি কেনেকৈ সজাব ডাঙৰৰ পৰা যদি সৰুলৈ এনেকৈ ডাঙৰৰ পৰা যদি এনেকৈ সৰুলৈ সজাব প্ৰশান্ত মহাসাগৰ আছে আটলান্তিক মহাসাগৰ আছে ভাৰত মহাসাগৰ আছে দক্ষিণ মহাসাগৰ আছে উত্তৰ মহাসাগৰ আছে হয় নহয় ত' আপোনালোকে কি কৰিব চাওক প্ৰশান্ত মহাসাগৰ চবতকৈ ডাঙৰ হয় এনেকৈ নোট কৰি যাব ছেকেণ্ডখন হৈছে আটলান্তিক মহাসাগৰ তিনি নম্বৰত আছে ভাৰত মহাসাগৰ চাৰি নম্বৰত আছে দক্ষিণ মহাসাগৰ আৰু পাঁচ নম্বৰত আছে কি উত্তৰ মহাসাগৰ বুজি পাইছে পৰীক্ষাত যদি আপোনালোকে সজাব যে ডাঙৰৰ পৰা সৰুলৈ সজোৱা বা সৰুৰ পৰা ডাঙৰলৈ সজোৱা ঠিক আছে কোনখন ডাঙৰ কোনখন সৰু এই বস্তুটো আপোনালোকে দেখিলে যে মাটিকালি দিছে মই নাপাওঁ এনেকৈ নহৰিব এনেকৈ এৰিলেই প্ৰস্তাৱ ঠিক আছে ত' ইয়াৰ পৰা আমি এটাই গম পালোঁ যে ডাঙৰৰ পৰা সৰুলৈ যদি সজাব দিয়া চবতকে ডাঙৰখন পালোঁ এক নম্বৰত আছে প্ৰশান্ত মহাসাগৰ দুই নম্বৰত আছে আটলান্তিক মহাসাগৰ তিনি নম্বৰত আছে ভাৰত মহাসাগৰ চাৰি নম্বৰত আছে দক্ষিণ মহাসাগৰ পাঁচ নম্বৰত আছে উত্তৰ মহাসাগৰ আৰু আমি এই গোটেই বস্তুখিনি এনেকেই পঢ়িব লাগিব ঠিক আছে নেক্সট চাওক নেক্সট আছে যে মহাসাগৰৰ জলপৃষ্ঠ যদিও অতি মিশন ইয়াৰ তলিভাগ ভূ প্ৰকৃতি তেনেই অসমান স্থলমণ্ডলত যিদৰে পৰ্বত পাহাৰ মালভূমি সমভূমি আদিয়ে আদিয়ে ভূপৃষ্ঠৰ অৱয়ৱ মহাসাগৰৰ জলপৃষ্ঠ যদিও অতি মিশন ইয়াৰ তলিভাগ ভূ প্ৰকৃতি তেনেই অসমান স্থলমণ্ডলত যিদৰে পৰ্বত পাহাৰ মালভূমি সমভূমি আদিয়ে ভূপৃষ্ঠ অভাৱ সমান কৰি ৰাখে ঠিক তেনেদৰে সাগৰ মহাসাগৰৰ তলিভাগো শৈলশীৰা শৈলশীৰা মানে এতিয়া চাওক আমাৰ পৃথিৱীখনৰ ওপৰত যেনেকৈ পৰ্বত পাহাৰবিলাক আছে ঠিক আছে পৰ্বত পাহাৰ আছে মহাসাগৰবিলাকৰ ওপৰৰ যিটো লেয়াৰ আছে মানে পানী আমি যিটো দেখো ন সেই বস্তুটোহে এনেকে সমান দেখোঁ কিন্তু ইয়াৰ তলতো আমাৰ পৃথিৱীত মানে পৃথিৱীত মানে সেইখন পৃথিৱীতে আছে আমাৰ স্থলভাগত যিবিলাক পৰ্বত পাহাৰ আছে ন ত' তেনেকুৱা ধৰণৰ বস্তুবিলাকো কিন্তু এই সাগৰৰ তলিতো আছে ঠিক আছে এই শৈলশীৰা মানে হৈছে সাগৰৰ তলিত থকা পৰ্বত পাহাৰ এইবিলাকৰ কথাকে বুজোৱা হৈছে ঠিক আছে দূৰণি সামুদ্ৰিক তিলা খাট খাত মানে হৈছে যিবিলাক মানে দ এনেকুৱা টাইপৰ বস্তু আছে গড় হিচাপে মহাসাগৰৰ গভীৰতা চাৰি হাজাৰ মিটাৰ চাৰি হাজাৰ মিটাৰ মানে কিমান গম পাই নাই ফ'ৰ কিলোমিটাৰ হয় নে নহয় চাৰি কিলোমিটাৰ ইমান দ সেইটো চব এখন মহাসাগৰ মানে এইটো জাষ্ট এটা এভাৰেজ যিটো নেকি চবতকৈ ডাঙৰ দ জেগা হয় মেৰিয়ানা খাটৰ বিষয়ে আমি পঢ়িম তাৰ দটো দেখিলেতো আপোনালোক কেনেকুৱা হ'ব আৰু আপোনালোকে জানে তথাপি মই কৈছোঁ আৰু আমি ঠিক আছে ত' ইয়াতে শিকিবলগীয়া এটা বস্তু আছে সেইকাৰণে মই এইখিনি কথা লৈ আহিছোঁ ইয়াতে আপোনালোকে কি শিকিব যে কোনটো বস্তু কি বুলি কোৱা হয় ঠিক আছে সেই বস্তুটো আপোনালোকে ইয়াতে শিকিব যে কিমান দ বুলি কৈছে এভাৰেষ্ট যিটো আহ দ হয় সেই দটো হৈছে চাৰি হাজাৰ মিটাৰ চাৰি হাজাৰ মিটাৰ হৈছে এভাৰেষ্ট দমি জানো যে স্থলমণ্ডলৰ জলমণ্ডলৰ সংযোগ ৰেখাৰ পৰা মহাসাগৰৰ মাজ ভাগলৈ ক্ৰমান্বয়ৰে গভীৰতা বৃদ্ধি পায় ঠিক আছে বিভিন্ন প্ৰকাৰৰ অৱয়ৱ পোৱা যায় সাধাৰণতে উপকূলৰ পৰা সাগৰ মহাসাগৰৰ মাজভাগলৈ যথাসমে মহি সোপন মহীথল গভীৰ সমুদ্ৰতল সমুদ্ৰতলীয় দ্ৰোণী সামুদ্ৰিক শৈলশীৰা আৰু দ্বীপ আৰু গভীৰ সমুদ্ৰখাত আছে ঠিক আছে এতিয়া এই যে নামবিলাক পালো এই নামবিলাক এইটো আপোনালোকে জানি থওঁ ঠিক আছে ইয়াত এটা চিত্ৰ আছে এই চিত্ৰটো চব প্ৰথমতে ঠিক আছে এইটো চব এই উপকূল মানে হৈছে আমাৰ যিটো মাটি ঠিক আছে এই মাটিখিনিক কৈছে উপকূলেৰে বুলি মাটিৰ পৰা এই যিখন দেখিছে ন এই জেগাখনক কোৱা হয় মহী ঠিক আছে এই জেগাখনক কি বুলি কৈছে মহি সোপান বুলি কৈছে ঠিক আছে বুজি পাইছে ন যে ইয়াৰ তাৰপিছত যিটো থাকে সেইখনক কোৱা হয় মহি ঢাল ঠিক আছে এইটো হৈছে মহাসাগৰ ত' এইখনৰ কথাকে ইয়াতে আমাক কোৱা হৈছে এই নামবিলাক আপোনালোকে মনত ৰাখিব লাগিব মই অকণমান সৰু কৈ দিছোঁ যাতে দুয়োটা বস্তু একেলগে ওলাই থাকে ঠিক আছে এতিয়া চাওক ভিডিঅ' ৰিজলিউচনটো বঢ়াই ল'ব ঠিক আছে মই আকৌ এবাৰ কৈছোঁ যদি ভালকৈ বুজিব বিচাৰে ভিডিঅ' ৰিজলিউচনটো বঢ়াই ল'ব সাধাৰণতে উপকূলৰ পৰা সাগৰ মহাসাগৰলৈ মাছ ভাগলৈ যথা ক্ৰমে মহী শুকান উপকূল মানে হৈছে এইটো হৈছে স্থলভাগ যিটো থাকে ইয়াত মাটি আছে ঠিক আছে এইখিনি এই জেগাখন হৈছে মাটি বুলি আপোনালোকে ধৰি লওক তাৰপিছত এই প্ৰথম কণক কৈছে মহী শুকান এইকণক কোৱা হয় মহী শুকান ঠিক আছে তাৰপিছত কৈছে মহিঢল এই যিটো হৈছে ন এইটো হৈছে মহি ঢল তাৰপিছত গভীৰ সমুদ্ৰ তল এই সমুদ্ৰ তল এই এই যিটো তল আছে ন এইটো হৈছে গভীৰ সমুদ্ৰ তলৰ কথা কৈছে সমুদ্ৰতলীয় দ্ৰোণী সামুদ্ৰিক শৈলশীৰা শৈলশীৰা মানে এই পহৰ্বত পাহাৰ এইবিলাকৰ কথা কৈছে শৈলশীৰা আৰু দ্বীপ আৰু গভীৰ সমুদ্ৰ খাট ত' উপকূলৰ চাৰিওকাষে থকা সাগৰ মহাসাগৰৰ অগভীৰ প্ৰায় দুশ মিটাৰ পৰ্যন্ত মানে ইয়াৰ যিটো মহীশুপনৰ যিটো হাইট হয় সেইটো দুশ মিটাৰ বুলি কৈছে ঠিক আছে মহীশুপনৰ পিছত যথেষ্ট গভীৰ অংশটোক মহিডাল বুলি কৈছে তাৰপিছত ই দুশ মিটাৰৰ পিছত যিটো দুহেজাৰ মিটাৰলৈকে মানে দুই কিলোমিটাৰলৈকে যিটো দ এৰিয়া সেই দটোক কৈছে মহিডাল প্ৰখ্যাত যদি সোধে যে মহিডালটো এভাৰেজ কিমান দ হ'ব পাৰে সেইটো হৈছে দুই কিলোমিটাৰ মানে দুহেজাৰ মিটাৰ ঠিক আছে সেই বস্তুবিলাক চাব লাগিব ভালকৈ তাৰপিছত মহিডালৰ পিছত সাগৰ মহাসাগৰৰ মাজভাগ অতি গভীৰ সমুদ্ৰতলীয় দ্ৰোণী এইবিলাক হৈছে চাৰি কিলোমিটাৰ লাগে মানে দুই দুইকৈ আপোনালোকে কৈ যাব দুশ মিটাৰত হৈছে মহীশোপান দুই কিলোমিটাৰ দুহেজাৰ মিটাৰত হৈছে মহিডাল চাৰি হেজাৰ মিটাৰত হৈছে সমুদ্ৰতলীয় দ্ৰোণী বুলি কৈছে গভীৰতম সমুদ্ৰিক খাট যিটো আঠ হাজাৰ মিটাৰ বুলি কৈছে আঠ হাজাৰ মিটাৰ দেখিয়ে ভয় নাখাব চৃথিৱীৰ চবতকে দ জেগাটো হৈছে মেৰিয়ানা খাট নহয় মেৰিয়ানা খাট বা চেলেঞ্জাৰ খাট যিটো নেকি প্ৰশান্ত মহাসাগৰত আছে তাৰ যিটো দ হয় সেইটো হৈছে এঘাৰ হাজাৰ বাইশ মিটাৰ পৰীক্ষাত আহে এইটো ঠিক আছে আমাৰ যেনেকে এভাৰেষ্টটো চবতকে ওখ হয় হয় নে নহয় তেনেকৈ আমাৰ তলফালে ওপৰৰ ফালে হৈ গৈছে এভাৰেষ্ট চবতকে ওখ হয় নে নহয় তলফালে হৈছে কি যে যিটো মেৰিয়ানা খাট মেৰিয়ানা খাট ক'ত আছে প্ৰশান্ত মহাসাগৰ মানে এই প্ৰশান্ত মহাসাগৰটো এই যিটো আমি লেভেল দেখুৱাওঁ এইটো তাৰ এঘাৰ হেজাৰ বাইশ মিটাৰ মানে এঘাৰ কিলোমিটাৰ এঘাৰ কিলোমিটাৰ তললৈকে আছে ইমান দহ হ'ব ভাবি চওক ঠিক আছে ত' এইবিলাক কি হৈছে মহাসাগৰৰ তলত আছে ত' পৃথিৱীৰ স্থলভাগৰ ওপৰত যেনেকৈ এখন পৃথিৱীয়ে বিৰাজ কৰে তেনেকৈ সাগৰৰ তলতো তেনেকুৱা এখনেই ধুনীয়া আছে বুজি পাইছে তো আজিলৈ আমি ইমানখিনিয়ে পঢ়িম বেছি দীঘল নকৰোঁ কাইলৈ মই এইখিনি কমপ্লিট কৰাই দিম ঠিক আছে নহ'লে যি গোটেইখিনি সামৰি ল'লে আপোনালোকৰ কাৰণে বহুত দীঘলীয়া হৈ যাব গতিকে আপোনালোকে ইমানখিনি সময় আমাৰ লগত দিয়াৰ বাবে ধন্যবাদ থাকিল আৰু অনুগ্ৰহ কৰি আপোনালোকে আমাৰ চেনেলটো শ্বেয়াৰ কৰি দিব বুলি আমি আশা কৰিলোঁ